คนละติดติเอาเดี๋ยวเราเบอร์คนละติดติดไอ้เพลงมันเบอร์คนละเบอร์คนละติดติดพี่เดียวกันเลยสิ Hi friends กี่ข่าวบอร์ฮักก็เลยข่าวบอร์ฮักก็เลยผ่านเลยสิอารมณ์มันรู้ผ่านอาทิตย์มันไลฟ์สู้อาทิตย์มันเนี่ยมันน้อยหน่อยอามีดูด้าไลฟ์สู้แต่เจ้าก็เลยไลฟ์สู้อารมณ์เอเดอร์ฟอร์ทไทยอัพเดทก็เบ็ดขั้มเฮ้ยมีที่ ready voice อะไรจะบอกเลยที่เอาล่าลู่จะบอกเลยเดี๋ยวนี้ก็รู้คนก็เลยจะบอกเลยว่าเราอ่ะมาเราเดี๋ยวฮอลล์มาเราลัวอินทัวร์จะมีโค้ชจ้าวคีกอร์ฮักโคลุฟินีอัพเดทก็เบ็ดขั้มมีเดือดเหตุผลอะไรก็ใส่ดีกว่าไอ้จะบอกเลยมีเดือดอะไรইমান ৰোদ চকচোন মই একদম আৰু এই বটল কেলে লৈছোঁ পাছত গম পাব বটলকেইটা লৈ লৈছোঁ সেয়া আমি যাবলৈ ওলালোঁ মই বগৰী এটা লৈ লৈছোঁ খাই লওঁ ইমান ধুনীয়া পৰিৱেশ পুৰা গছ গছনি আমি ইয়াতে এটা বেলেগ ৰাস্তাই গৈ আছোঁ আৰু এডোখৰ বেলেগ জেগালৈ কিন্তু এইখন বৰষুণ একো নাই আমি গৈ আছোঁ এইটো ৰুটতহে পৰি আছে এতিয়া আমি অলপ টাইম আছে আৰু পামগৈ বেছি টাইম নাই ন হা অঁ পালোহি আহি আহি আহিলে চাৰিজন আছে এইফালে আমি পুরা এক পাক ঘুরে দিলু আমি পাই গ'লোহি আইল অফ কাণপুৰ আমি কাণপুৰত আছোঁ উত্তৰ প্ৰদেশ আমি পুৰা বৰষুণৰ তিতি অৱস্থা বেয়া হৈ গ'ল বৰষুণৰ তিতি আহোঁতে অলপ বৰষুণ পালোঁ বাটত আৰু এতিয়া ইমান বৰষুণ এতিয়া বৰষুণৰ তিতি তিতি ভিডিঅ' বনাই আছোঁ পুৰা আহোঁতে ৰ'দ গৰম আৰু এতিয়া বৰষুণ এতিয়া আমি চাই লওঁ ইয়াত কি কি আছে কি কি নাই এইবাৰ প্ৰথম আহিছোঁ বাৰু আমার সার এটা ফটো মারবলে গেছে মোক মারি দিলে আর এটা আমি কত আর কিনা চাবলগা আছে বোলে সেইকারণে যাও গঙ্গা ব্রিজত আছো আজি আমি গঙ্গা নদী গঙ্গা নদী চাই যাও এই গঙ্গা নদী কিন্তু ভিতর ফলে সোমাবলে অল্প বেলেগ রাস্তা যাব লাগবে আমাক বরষুণে পালে যে অল্প রয়ে দিলো দেরি হয়ে গেল এতিয়া আমি নদীখন চাওঁগৈ ব'লক গংগা নদীখন কেলে আৰু ইয়াতে চবেই ফটো মাৰি আছে এয়া আমি ইয়াত ফটো চটো মাৰিলোঁ তিতি বুড়ি অবস্থা বেয়া হৈ গৈছে আজি বৰষুণত পুৰা তিতি তিতি ভিডিঅ' বনাইছোঁ এয়া আমাৰ মিষ্টাৰ গৈছে গোমধান আনিবলৈ গৈছে ইয়াতে গোমধানবিলাক ইমান ধুনীয়াকৈ
উৰিবোৰ বিক্ৰী কৰি আছে মানে তাতে খাওঁ বুলি ভাবিছোঁ এয়া বৈষ্ণৱ আগত বহুত দোকান আছিলে আমি আগৰ পৰা গুচি আহিলোঁ এতিয়া ইয়াতে কিনিছে আৰু অঁ স্কুটিত ভৰাই দিম বোল এয়া গোলমান এইকেইটা বান্দৰ চকচোন আমাৰ স্কুটিখনৰ ওচৰতে ৰৈ আছে মই একদম ৰাস্তা সোমাজতে ৰখি দিলোঁ আৰু উপায় নাই কোনফালে বা যায় অঁ মাৰি লওঁ ফটো এটা ফটো এটা এটা মাৰি লওঁ সেইডোখৰত মাৰি লওঁ ফটো মৰা প্লেচ বহুত আছে কিন্তু আমাৰ ফটোহে মৰা হোৱা নাই আমি এতিয়া আহিছোঁ এয়া গংগা ব্ৰিজ চাবলৈ আহিছোঁ ওচৰত গৈ দেখাম বাৰু আঁতৰৰ পৰা দেখি নাপায় এইখন হৈছে গংগা নদী আৰু আমি এতিয়া ওচৰত যাম এইফালেদি এই গেটেদি যাব লাগিব তাৰপৰা আপোনালোকক দেখাই আছোঁ বাৰু আকৌ ৰ'দটো আহিলে বৰষুণ এৰিলে আৰু হাজবেণ্ডে স্কুটিখন থ'বলৈ গৈছে আহিছে আৰু আমি তাৰ স্কুটি খা জনা এই আমি এতিয়া গেটৰ ভিতৰত সোমাই গৈছোঁ আৰু গংগা নদী চৌপা এইবিলাক নাও সেই তলত আছে যে নামি গৈ সেই ভাব পাৰিতো ইমান ধুনীয়া ভিউ পইণ্ট ইয়াত উঠো বুলি ক'লে উঠিব পাৰে আমি ইয়াত চাই আছোঁ গংগা নদী আৰু এতিয়া ৰ'দ আহি গ'ল পুৰা ৰ'দ এতিয়া বহুত দূৰলৈকে আছে গংগা নদীখন এইটো মূৰৰ পৰা একদম সেইফালে গৈছেগৈ আৰু উঠিবা নেকি মোৰ বিৰাট ভয় লাগে আমাৰ আসামত যি যিহে ঘটনা ঘটি থাকে আৰু মই সেইকাৰণে ইয়াত নুঠো চাবহে পাৰিম মই কেতিয়া নুঠো দেই অকলে অকলে সি পানী ভয় আছে সি ঐ গংগা জল দেখি লওঁ ওচৰ পাই গ'লোঁ সেইকাৰণে আমি এই হাজবেণ্ডে পানী লৈ আছে গংগা জল অলপ লৈ লৈছে আমি নুঠো পাই ওচৰলৈ আনি দিছে নামিহে যাওঁ উঠিম বুলি একদম ওচৰলৈ আনি দিছে কিন্তু মই নুঠো মা ৰ'দ আকৌ এইডোখৰতে এতিয়া ফটো এটা মাৰি ইয়াৰ পৰা বাই বাই দেই বিৰাট গৰম উঠিছে মোৰ এইখন গংগা ব্ৰিজৰ প্ৰাগ বুলিয়ে ক'ব পাৰি আৰু এখন সৰু সুৰা ইয়াতে মানুহবোৰ বহিব দিছে বহিবলৈ জেগা বনাই দিছে এইবিলাক ইমান গৰম উঠিলে এফালে পূৰা ফল লগত মধুৰি কিবা কিবি আছে আৰু মধুৰি গছ মানুহবোৰ বহি আছে পূৰা আমি অলপ বহি লওঁ ইমান গৰম উঠিছে মানে আৰু তাতে বহুত ৰ'দ দিলে আমি ইয়াত বহুত ডাঙৰ এজাক বৰষুণ পালোঁ টিকিবৰ অৱস্থা নাই আকৌ এতিয়া ৰ'দ দিছে আৰু আমি পানী লৈ লৈছে গংগা জল লৈ লৈছে আৰু এতিয়া আমি যাম ঘৰলৈ আৰু
ভিডিওটো ইমানতে সমাপ্ত কৰো বুলি ভাবিছো বাটত কি পাও খাম আৰু দেখাম পাইলে দেখাম আৰু ভিডিওটো ইমানতে সমাপ্ত কৰো বুলি ভাবিছো যদি বাটত কিবা কিবি যাও কবাত কিবা কিবি হয় আৰু কিবা দেখাবলে গৈ বস্তু থাকিলে দেখাম বাৰু কিন্তু ইতিয়া ভিডিওটো ইমানতে সমাপ্ত কৰো বুলি ভাবিছো আৰু যদি ভাল লাগে ভিডিওটো চাই লাইক কমেন্ট চেনেল সাবস্ক্রাইব কৰি দিব আৰু আমি আহি থাকোঁতে ৰাস্তা কিনাৰতে এয়া পুতলা চকচোন ইমান ধুনীয়া ধুনীয়া উলিয়াই থৈ দিছিলে আৰু যোৰা 450 টকা মই এইটোকে লৈ আহিলোঁ কালাৰটো ভাল লাগিলে কাৰণে আৰু মই অলপ কমাই মেলি আনিছোঁ এইটো পুতলাটো আমি ফুৰি মেলি ৰুম অহালে আমাৰ দেৰি হৈ গ'ল সেইকাৰণে আমি একেবাৰে ৰাতিৰ কাৰণে বজাৰ কৰি আনিছোঁ আৰু আমি এতিয়া গ'লোঁ মাছৰ বজাৰলৈ আৰু মই মাগুৰ মাছ নাখাওঁ কাৰণে মই বেলেগ মাছ ল'লোঁ কাৰণে এতিয়া লৈ মেলি আহিলোঁ আৰু আজি ভিডিঅ'টো ইমানেই আছিলে আজিলৈ বাই বাই।